নমস্কার, মর মায়ে মূলার লগত মাছৰ ঝোল বনাব। সৰু সৰু মাছৰ ঝোল, মাছখিনি ভাজি হৈ আছে। ঝোলখিনি আগতে বনাই লৈছে। এটো ৰঙা মূলাৰ ঝোল, খাবলৈ বহুত ভাল। এতিয়া মাছ ফ্রাই হৈ গ'ল, এতিয়া ঝোল দি দিব। এটো খাবলৈ বহুত টেষ্টি হ'ব। মোৰ মায়ে আকৌ বহুত টেষ্টি টেষ্টি খানা বনায় জুইতে বহি বহি, আৰু মই ভিডিঅ' কৰি থাকোঁ। ন মা, এতিয়া ধনিয়া পাত দি দিব। হৈ গ'ল, এতিয়া ধনিয়া পাত দি দিব। এতিয়া নামাই ল'ব। ভাল লাগিলে আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। হৈ গ'ল মূলাৰ ঝোল মাছৰ লগত। ভাল লাগিলে আপোনালোকে বেছি বেছিকে মোৰ মাৰ কাৰণে শ্বেয়াৰ কৰিব। মোৰ মায়ে আকৌ বেলেগ ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিব। নমস্কাৰ।